সঁচা প্ৰেমৰ অভিমান। তোমাৰ যদি সঁচাকৈ মূল্যবোৰ, তুমিনো মোক কিয় বুজি নোপোৱা? কিয় ইমান খং, কিয় ইমান অভিমান? এবাৰতো বুজিবলৈ চেষ্টা কৰি চোৱা পিছত, কিন্তু মোক দুখি একো লাভ নাই, কাৰণ মই তেতিয়া আনৰো হৈ যাব পাৰোঁ। এটা কথা শুনি লোৱা, মানুহৰ মন সদায় কেতিয়াও একেই হৈ নাথাকে। মন সদায় উৰণীয়া, মনটোক ঘড়ীৰ লগত তুলনা কৰিব পাৰি। মন মিনিটে মিনিটে, ছেকেণ্ডে ছেকেণ্ডে সলনি হৈ থাকে। মনটোক কিন্তু কেতিয়াও বাধা দি ৰাখিব নোৱাৰি। তুমি কিন্তু এদিনহে ভাবিবা, এদিনহে ভুগিবা, কেতিয়াবা এনেকুৱা সময় আহি পৰিব, যিমান কান্দিলেও যিমান মাতিলেও তুমি মোক বিচাৰি নাপাবা। সময় থাকোঁতেই এবাৰ ভাবি চোৱা, এখন চাফা অন্তৰে, এটি মিঠা সপোনে, এজাক মৃদু বতাহৰ মাজত এবাৰ চকু দি চোৱা, কিজানি তুমি তোমাৰ অভিমানবোৰ মনৰ মাজত বিচাৰি পোৱা, তুমি তোমাৰ ভুলবোৰ এবাৰ হ'লেও ঢুকি পোৱা। আজিও ৰৈ আছোঁ মই অকলশৰে, অপেক্ষা মাতো তোমাৰ বাবেই।